তো মই এটা এথিকেল হেকিং ৰোডমেপৰ ওপৰত ভিডিঅ' এটা বনাম বুলি ভাবি আছিলোঁ চ' সেই ভিডিঅ'টো আজি মই আৰম্ভ কৰিম তো প্ৰথমতে কৈ দিওঁ যে এথিকেল হেকিং কি হয় চ' এথিকেল হেকিং in short of term, ethical hacking is a good hacking for helping some organizations and finding vulnerabilities and report to the owner. So আৰম্ভ কৰিব বিচাৰিছোঁ যে ethical hacking শিকিবলৈ হ'লে প্ৰথমতে কি মানে কিছুমান বেছিক নলেজ থাকিব লাগে আৰম্ভণিতে আপুনি ফাউণ্ডেশ্যনেল নলেজ লাইক বেছিক্স কম্পিউটাৰ নেটৱৰ্কিং TCP/IP OSI মডেল ইনডেপথ শিকিব লাগে আৰু কিছুমান প্ৰট'কলছ জানিব লাগে যে ৱেবছাইটবোৰ কেনেকৈ ৰেছপন্স কি বুলি কয় কেনেকৈ ৱৰ্ক হয় ইয়াৰ লগতে কি প্ৰট'কলছবিলাক জড়িত হৈ থাকে চ' প্ৰথমতে HTTP DNS DHCP ARP এইবিলাক প্ৰট'কলছ এক্সেট্ৰা এইবিলাক প্ৰট'কলছ জানিব লাগে জনাৰ প্ৰয়োজন ইট ইজ এছেঞ্চিয়েল নেক্সট হৈছে IP এড্ৰেছিং কি হয় সাবনেটিং কি হয় আৰু ইয়াৰ লগতে ৰাউটাৰ সুইচেছ কেনেকৈ ৱৰ্ক কৰে সেইবিলাক জনাৰ প্ৰয়োজন এটা ছেপাৰেটেড চাৰ্টিফিকেশ্যন আছে যাক কয় কমতিয়া নেটৱৰ্কিং প্লাছ এইটো অকল নেটৱৰ্কিঙৰ ওপৰত সেই নেটৱৰ্কিঙৰ ওপৰত যি আছে সেইবিলাক কভাৰ কৰি এই চাৰ্টিফিকেশ্যনটো কৰিছে যাক কয় কমতিয়া নেটৱৰ্ক প্লাছ দেন অপাৰেটিং ছিষ্টেমৰ বিষয়ে জনাৰ প্ৰয়োজন আপোনালোকে গম পায় নাই অপাৰেটিং ছিষ্টেম কেইবা প্ৰকাৰো হয় প্ৰথমতে আছে আপোনাৰ উইণ্ড'জ এইটোতো আপুনি সকলোৱে জানে উইণ্ড'জ অপাৰেটিং ছিষ্টেম য'ত নেকি আজি বহুত কোম্পানীয়ে এই অপাৰেটিং ছিষ্টেমটো ইউজ কৰি আছে চ' তাৰ লগতে আছে লিনাক্স অপাৰেটিং ছিষ্টেম লিনাক্স হৈছে এক প্ৰকাৰ অপেন চ'ৰ্চ অপাৰেটিং ছিষ্টেম লিনাক্স ডিষ্ট্ৰিবিউশ্যন বুলি কয় লিনাক্সৰ বহু প্ৰকাৰৰ অপাৰেটিং ছিষ্টেম আছে লাইক ভাৰ্জন ডিষ্ট্ৰিবিউশ্যন বেলেগ হয় লিনাক্সৰ লাইক ডেবিন বেছ অপাৰেটিং ছিষ্টেম উবাণ্টু অপাৰেটিং ছিষ্টেম আৰু বহুত বেলেগ ধৰণৰ আছে আৰু ইয়াৰ লগতে আপোনালোকে প্ৰগ্ৰামিং আৰু স্ক্ৰিপ্টিং নলেজ থাকিব লাগে প্ৰগ্ৰামিং লেংগুৱেজেছ লাইক C++, Python আৰু বেছ স্ক্ৰিপ্ট আৰু ৱেব ফাণ্ডামেণ্টেলছৰ কিছুমান লেংগুৱেজ ডকুমেণ্টেশ্যন লেংগুৱেজ আছে কিছুমান আছে যে প্ৰথমতে HTML CSS জাভাস্ক্ৰিপ্ট আৰু আছে বেলেগ ধৰণৰ লেংগুৱেজ আপোনালোকে শিকিব মানে জেমিনাই বা ChatGPT AI বিলাকত চাৰ্চ কৰিছিলে গম পাব চ' HTML CSS JavaScript is a crucial for web application hacking তো JavaScript জনাৰ আৱশ্যক কিন্তু security fundamentals ইয়াতে কিছুমান security concepts আছে সেইবিলাক প্ৰথমতে জনাৰ প্ৰয়োজন হয় ফেজ 1ত ইয়াতে আছে CI threat কি হয় ইয়াৰ ফুল ফৰ্ম হৈছে confidentiality integrity and availability মই ইয়াৰ বিষয়ে নেক্সট
পিছৰ ভিডিঅ'ত মই অকল CI থ্ৰেড আৰু ইয়াৰ সিকিউৰিটি ফাণ্ডামেণ্টেলছৰ বিষয়ে চৰ্চা কৰিম আৰু লগতে আছে ক্ৰিপ্টোগ্ৰাফি ষ্টাডি মানে কিছুমান ৱেবছাইটবিলাকত কিছুমান এটা এক্সাম্পল দিওঁ মই কিছুমান ইন ৰিয়েল লাইফ ৱেবছাইটবিলাক হেচিং ইনক্ৰিপশ্যন ইউজ কৰে ডেটাবেছবিলাক মানে ডাইৰেক্টলি ডেটাবেছ যিবিলাক ইনফৰমেশ্যন ৱেবছাইটৰ পৰা ইউজাৰৰ পৰা ৱেবছাইটত ইনপুট লয় সেইবিলাক ক'ত আমি হেৰি কৰোঁ মানে এটা চেণ্ট্ৰেলাইজ ডাটাবেছতো হেৰি কৰোঁ ন ষ্ট'ৰ কৰোঁ তো মানে চিম্পল টেক্সট ষ্ট'ৰ নহয় এইবিলাক এটা ইনক্ৰিপশ্যন হেছ ফৰ্মেটত মানে হেৰি হয় ষ্ট'ৰ হয় আপোনাৰ ডাটাবিলাক তো তাতে ক্ৰিপ্টোগ্ৰাফি ইউজ কৰে লাইক encryption like MD5 আগতে MD5 ইউজ হৈছিলে কিন্তু এতিয়া নহয় ইয়াৰ পৰাও বেলেগ আছে বেছ 64 আৰু আছে বেলেগ ইয়াৰ বিষয়ে ভিডিঅ' বনাম পিছত আৰু কিছুমান সিকিউৰিটি মেকানিজমছ এইবিলাক আণ্ডাৰষ্টেণ্ডিং ৰাখিব লাগে লাইক ফায়াৰৱাল IDS IPS VPN IDS হৈছে ইন্ট্ৰুজন ডিটেকশ্যন চিষ্টেম IPS হৈছে প্ৰিভেনশ্যন চিষ্টেম আৰু লগতে VPNৰ নলেজ থাকিব লাগে এইবিলাক হয় আৰু তো ফেজ 1ত এইখিনি থাকিল এতিয়া আছে ফেজ 2 ফেজ 2 থাকিব কোৰ হেকিং স্কিলছ এণ্ড টুলছ ইয়াতে আছে দ্য হেকিং মেথডলজি 5 stages ইয়াক কয় চাইবাৰ কিল চেইন যাক কয় চাইবাৰ কিল চেইনৰ ভিতৰত আছে আপোনাৰ এটা ষ্টেপছ আছে যিটো আমি ফ'ল' কৰোঁ এটা টাৰ্গেটক মানে ছাকচেছফুল টাৰ্গেট কৰিবলৈ হ'লে আমি এটা ষ্টেজত যাব লাগে যে প্ৰথমতে ছাপ'জ মই এটা ৱেবছাইটক টাৰ্গেট কৰিলোঁ ফৰ এন এক্সাম্পল google.com আমি সেইটো ডাইৰেক্টলি আমি সেইটোত মই হেৰি কৰিব নোৱাৰোঁ ন তো এটা ষ্টেজৰ ফ'ল' কৰিব লাগিব লাইক ৰিকগনিশ্যনছ ফুটপ্ৰিণ্টিং স্কেনিং ইনুমাৰেশ্যন গেইনিং এক্সেছ মেইনটেইনিং এক্সেছ কভাৰিং ট্ৰেক্স ইয়াৰ লগতে এছেঞ্চিয়েল টুলছ আছে nmap ৱাৰ্কশ্বাৰ্প মেটাস্প্লইট বাৰ্বশ্বুট VAPT হৈছে vulnerability assessment and penetration testing মানে এইটো ৱেব এপ্লিকেশ্যনত উইকনেছ ফাইণ্ড কৰে অট'মেটেড টুলছ এইবিলাক লাইক নেছাছ OpenVAS এইবিলাক আছে ইয়াৰ উপৰিও আণ্ডাৰষ্টেণ্ডিং থাকিব লাগে বিটুইন vulnerability scan and full penetration test so phase 2 এইখিনি থাকে core hacking skills and tools phase 3 specialization and practice this is where you apply your skills and deepen your knowledge in specific areas so web application security এইটো ডমেইনটো কিন্তু বহুত ডাঙৰ ইয়াতে মানে টপ 10ৰ মেজৰ ভালনাৰেবিলিটিছবোৰ মানে এটা গোটত থাকে তো এইকেইটাৰ জনাৰ প্ৰয়োজন লাইক SQL injection XSS CSRF etc practice exploiting those vulnerabilities on safe controlled environment network
network and wireless hacking, explore common network attacks, manage the middle attack, learn about wireless protocols, WPA, WPA2 এইটো গমে পয় যিবিলাক মানে ৱাইফাই হটস্পট ভালকৈ ইউজ কৰা হয় সেই তাতে এনক্ৰিপশ্যন হয় এইটো এটা এনক্ৰিপশ্যন এণ্ড টুলছ লাইক মানে এইটো এনক্ৰিপশ্যনটো ক্ৰেক কৰিবৰ কাৰণে এটা টুলছ আছে এয়াৰ ক্ৰেক NG বুলি কয় ছ'চিয়েল ইঞ্জিনিয়াৰিঙৰ ভিতৰত আছে ফিচিং pretexting and other techniques continuous hands-on practice like try hack me মানে যিবিলাক এতিয়ালৈ শিকিলে সেইবোৰ এটা সেফ এনভাইৰনমেন্টত প্ৰেক্টিস কৰিবৰ কাৰণে লাগে try hack me hack the box Valhub এই প্লেটফৰ্মবিলাকত অনলাইন এনভাইৰনমেন্টত প্ৰেক্টিস কৰিব পাৰি participates in CTF challenges CTF হৈছে capture the flag আমাৰ এটা hackers বিলাকৰ এটা অলিম্পিক হয় যাক নেকি আমি CTF বুলি কওঁ it's a game and তাৰোপৰি লোকেল এনভাইৰনমেন্টত ভাৰ্চুৱেল মেচিনছ বিলাক সেটআপ কৰি সেফলি প্ৰেক্টিস কৰিব পাৰে আৰু ইয়াৰ পিছত so phase 3 complete হৈ গ'ল phase 4 তোমালোকে আছে certification and career path তো এইখিনি কমপ্লিট মানে এইখিনি শেষ হোৱাৰ পিছত আপোনালোকে চাৰ্টিফিকেশ্যন কৰিব পাৰে লাইক এন্ট্ৰি লেভেল চাৰ্টিফিকেশ্যন কম্পিউটাৰ চিকিউৰিটি প্লাছ কোৰ এথিকেল হেকিং চাৰ্টিফিকেশ্যন লাইক CEH from আপুনি এইটো EC কাউন্সিল এটা প্লেটফৰ্ম আছে তাত গৈ কিনে CEH কোৰ্সটো পাৰচেজ কৰি এক্সাম দিব পাৰি আৰু CEH ৰ পিছত আছে CEH কমপ্লিট হোৱাৰ পিছত OSCP এটা চাৰ্টিফিকেশ্যন আছে প্ৰফেশনাল চাৰ্টিফিকেশ্যন এইটো আপুনি অফেন্সিভ চিকিউৰিটি চাৰ্টিফাইড প্ৰফেশনাল বুলি কয় এইটো আপুনি গৈ কিনে অফচেক এটা গৈ সাইন আপ কৰি আপুনি ইয়াতে কোৰ্স সার্চ কৰিলে পাই যাব এইবিলাক এটা ধুনীয়া মানে হেৰি চাৰ্টিফিকেশ্যন আছে এটা গৈ আপোনালোকে এই চাৰ্টিফিকেশ্যন কৰিব পাৰি gain experience looks for rules like security analyze experience for gain কেনে কৰিব পাৰি ইয়াতে আপোনাৰ কিছুমান হেৰি আছে rules আছে security analyze হ'ব পাৰি junior penetration tester হ'ব পাৰি আৰু বা SOC analysis যাক কয় security operations center participate in bug bounty program to test your skills on real system illegally contribute open source security projects so মই পিছত এইবিলাক শিকাৰ পিছতো কেনেকৈ হেৰি কৰিব পাৰি মানে প্ৰেক্টিস কৰিব পাৰি তাৰ বিষয়ে মই ভিডিঅ' বনাম তো মই কৈ দিওঁ যে ফাণ্ডামেণ্টেল নলেজবোৰ কেনেকৈ গেইন কৰিব পাৰি আপোনালোকে চিম্পলি গৈ আজিকালিৰ অনলাইন যুগত মানে এইবিলাক শিকাৰ বহুত মানে হেৰি হৈছে ইজি হৈ গৈছে তো আপুনি হেৰিত গৈ কি বুলি কয় অনলাইন সাৰ্চ কৰিলে বা কিছুমান মানে ChatGPT বা Geminiত গৈ কিনে সাৰ্চ কৰিলে কম্পিউটাৰ নেটৱৰ্কিং কি আছে সেইবিলাক
মানে সম্পূৰ্ণ ইন ডেপথ শিকিব পাৰি আৰু ইয়াৰ পৰা যদি চাৰ্টিফিকেশ্যন ল'ম বুলি ভাবে মানে এইবিলাক শিকাৰ লগতে চাৰ্টিফিকেশ্যন কৰিম বুলি ভাবে তেতিয়াহ'লে আপুনি যাব udemy.com যাব udemy.com গৈ simply কম্পিউটাৰ কি বুলি কয় বেছিক কম্পিউটাৰ ফাণ্ডামেণ্টেলছ চাৰ্চ কৰিলে এটা বহুত ধৰণৰ কোৰ্চ পাই যাব আণ্ডাৰ 500ত কোৰ্চবোৰ পাই যাব বেছিক কম্পিউটাৰ ফাণ্ডামেণ্টেলছ like computer networking, basic computer networking. তো মই শেষৰ যেতিয়া মই আপোনালোকক নেক্সট ভিডিঅ' এটা বনাম তাতে মই আপোনালোকৰ অকণমান বুজাই ক'ম যে এইবিলাক কি হয় আৰু নেক্সট ভিডিঅ'ত মই আপোনালোকৰ ট্ৰাইহেকমিত কেনেকৈ মানে CTF খেলিব CTFৰ লেবছবিলাক কেনেকৈ ছল্ভ কৰিব লাগে সেইবিলাক মই শিকাম so thanks for watching and see you in the next video guys.